Hi everyone, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু সুস্থ আছে ৰাতিপুৱা শুই উঠি ইমান ধুনীয়া এটা পৰিৱেশ দেখিছো নহয় আৰু সেই কাৰণে ৰখিব নোৱাৰি ৰাতিপুৱা ওলাই গৈছিলো বাহিৰত কেনেকুৱা স্নো গোটেই ৰাতি পৰিছে গোটেইখন এইবিলাক চাফা কৰিব লাগিব আৰু পুৰা 1 ফুট 2 ফুট মানে স্নো পৰিছে গোটেইখন ভৰি সোমাই গৈছে কেনেকুৱা লাগিছে আচৰিত গাড়ীবিলাক যেনিবা এনেকৈ বৰফ হৈ গ'লে মানুহবিলাকৰ বহুত বেছি কষ্ট হয় চাফা কৰিবৰ কাৰণে এতিয়া গোটেই গাড়ীবিলাক বৰফ হৈ আছে গোটেইখন বাপৰে কেনেকুৱা হৈছে বাপৰে গোটেই পানীখিনি পুৰা একো ষ্টিল হৈ গ'ল গোটেই মাই গড কিউট আকৌ স্নো পৰিছে আৰু এক্সট্ৰিম হৈ যাব এতিয়া বাপৰে কিমান বৰফ পৰিছে গ্ৰীণলেণ্ড টাইপ মনত পৰি গৈছে ভাই মই গ্ৰীণলেণ্ডতে ইমান বৰফ পাইছোঁ আৰু জাৰ্মানীত এইবাৰ আমি প্ৰথমবাৰ পাইছোঁ ইমান বৰফ ঘৰৰ বাহিৰতে বেলেগে এটা অনুভৱ হয় দেই মন চন বেয়া লাগি থাকিলে এইবোৰ দেখিলে মানে কিবা অট'মেটিক মানে ভাল লাগি যায় ন একদম আৰু সদায় চিনি পোৱা ঠাইটো কিবা অচিনাকি হৈ যায় নতুন মানুহক লগ পাইছোঁ নতুন এখন ঠাইত আছো তেনেকুৱা লাগিছে মানে গোটেইখনে যিহেতু বগা চকীবিলাকো কি ধুনীয়া লাগিছে ফটোজেনিক গোটেইখনতে গোটেই ঠাইতে যেনিবা অকল ফটোজ ভিডিঅ'কে লৈ থাকিম তেনেকুৱা এয়া আৰু মানুহ আহিছে সেইফালে with the gentle sound of the waves crashing against the shore ভিডিও কৰতে ফোনৰ বেটাৰীও একদম লো হৈ গৈছে ঠাণ্ডা ঠাইত ইলেক্ট্ৰিক বস্তুবিলাকৰ বেটাৰী সোনকালে যায় মোৰ বেটাৰী চাৰ্জ কৰোঁগে তাৰপিছত আকৌ ওলাই আহিম আমাৰ ৰাতিপুৱাই হাউচ মাষ্টাৰে ৰাস্তা উলিয়াই থৈছে 1 hour later কিমান বৰফ পৰিছে বহুত পৰিছে আৰু সেইখিনিতে মই বহুত বেয়াকৈ পৰিলোঁ এনেকৈ সোমাই গ'লোঁ হাতটো মানে হলৰ তাত তেনেকুৱা হৈ গ'ল হলৰ হাতটো চা এনেকৈ সাপ সোমাব পৰা গাঁত হৈ গ'ল অকণমান দূৰলৈ এইখিনি মানলৈকে সোমাই গ'লোঁ আকৌ নেকে ল'ব Through the breeze, creating a soothing rhythm that mirrors the ocean's ebb and flow. স্নো পৰিলে এটাতো মানুহবিলাকে এনজয় কৰে কিন্তু বহুতৰ কাৰণে ষ্ট্ৰাগলো হয় যেনেকৈ মানুহজনীয়ে ষ্ট্ৰলাৰখন সিফালে এনেই চলাই নিব পাৰে এতিয়া দাঙি নিব লগা হৈছে এতিয়া দুটা পুৰা লেয়াৰ কৰি কাপোৰ পিন্ধি আহিছোঁ
ভাল ৱাটাৰপ্ৰুফ জোতা পিন্ধিছোঁ। সেই হাঁহকেইটাই নাই জোতা পিন্ধিছে, মোজা পিন্ধিছে, কি ধুনীয়াকৈ আছে। সিহঁতৰে ভাল আৰু স্ন' দেখি ইমানে ফুৰিছোঁ। গধূলি এতিয়া 5টা 5:30মান হ'ল। সেইফালে সৰু সৰু ল'ৰা ছোৱালীবিলাকো খেলি আছে। আমি ৰাস্তাটোত আহি আছোঁ আৰু এইটো চাইডে গোটেই এইখিনি মানে পাইন গছবিলাক যিহেতু বহুত বছৰ পুৰণা, মানে বহুত সময় লাগে ডাঙৰ হ'বলৈ আৰু বহুত বছৰ ধৰি থাকে ন গছবিলাক। সেইকাৰণে ৰ'দে বৰষুণে ঠিকে থাকে। যেতিয়াই স্ন' পৰে তেনেকৈ ডালবিলাক ভাঙি ভাঙি পৰে। তেনেকৈ এয়া পৰিছে, সেইফালেও পৰিছে, মাত্ৰ পৰি আছে এটা টুকুৰাকৈ। বুঢ়া হ'লে মানে ডাইৰেক্ট নিজে জোপা সেইডাল পৰি আছে চব ওপৰত। মানে নিজে নিজে বৰফ পৰিলে ভৰ পৰে যে তেতিয়া খহি পৰে। এইখিনি অকণমান দীঘলীয়া টানেলটো, এইখিনি যাওঁতে যাওঁতে আমাৰ কাপোৰ লাগি থকা চব গলি যাব আৰু। আকাশখন নীলা যে বৰ ধুনীয়া আহিছে। আমি কাম এটাৰ কাৰণে এতিয়া ওলাই আহিছোঁ। অলপমান বাছ লৈ দূৰতে যাব লাগিব। কাম এটা আছে ইমাৰ্জেঞ্চি। কিন্তু এতিয়াও বৰফবোৰ আজি হ'ল বৰফ পৰা 2 নম্বৰটো দিন। এতিয়াও আছে এইবিলাক বৰফ। মেইন ৰাস্তাটো ক্লিয়াৰ কৰি দিছে, বাকী চবফালে বৰফ বৰফ বৰফ। এইবোৰ কোনোবাই লাগি পেলাই চফা কৰিলে। অঁ, এই GMC মানুহবিলাক আহে নহয়। GMC আমাৰ তাতে GMC আছে, ইয়াতো আছে ন। মানে অৰেঞ্জ কালাৰৰ কাপোৰ পিন্ধা মানুহবিলাকে আহি পেলাই তেওঁলোকৰ এইবিলাক বৰফ কৰিলে বহুত বেছি কষ্ট হৈ যায় দেই। তাৰ পৰা আজিহে আমি যাম ন। इस एक्सट्रैक्ट को लेके कैमरे हाँ लेकिन बस बंद कर दिया था, लेकिन आज तो चल रहा है तो मैं इसलिए जा रहा हूँ। তাৰ পৰা নামিলোঁ আৰু এইটো ঠাইত আগতো এবাৰ দুবাৰ আহিছোঁ মই, কিন্তু মানে আজি বৰফ পৰি থকা জেগাটো মোক অকণমান বেলেগ লাগিছে। আৰু অৱশ্যে প্ৰায় দুমাহৰ পিছতো আহিছোঁ যে সেইটো কাৰণে নে বৰফ পৰাৰ কাৰণে নাজানো, মোৰতো বেলেগ লাগিছে, নতুন ঠাই নিচিনা লাগিছে। বৰফবোৰ ডাঙৰ ডাঙৰ বেলচাবিলাকেদি চাফা কৰে। এতিয়া চাফা কৰি আছে জেগাবিলাকো। বৰফবিলাক গলিছে যে আমি সেইকাৰণে খোজকাঢ়োঁতে থেপেককৈ হেৰি হৈছে, কিন্তু পানী চিটিকি যোৱা নাই, কিয়নো আমাৰ জোতাবিলাকত গ্ৰিপ আছে। সেইটো কাৰণে পুৰণা দিনৰ দৰ্জা আকৌ বোলো ইয়াৰ দৰ্জাবোৰ খুলিবলৈও মানে ইহঁতে খুলি দিয়ে, কিন্তু আকৌ আমি যেতিয়া ওলাই যাওঁ অকণমান টান থাকে হুকবিলাক। সেইটো বাস্তৱতে তাতে উঠিব পাৰিম। গাড়ীয়ে স্ন' চাফা কৰি আছে। Escape